অসম গৌরব গড় প্রতীক চিহ্নরে ব্যক্তিগত বাহন চলিব রাজপথত। গড়ৰ প্রতীক চিহ্ন সম্বলিত রঙা বাসখনৰ লগত আবেগ জড়িত হৈ আছে অসম তথা অসমীয়ার। অসম রাজ্যিক পরিবহন নিগমৰ রঙা বাসত গড়ৰ চিহ্ন অসমীয়া রাইজক বান্ধি রাখিছে আপোনভাৱেৰে। অসম গৌরব এশিঙীয়া গড়ৰ প্রতীক চিহ্ন থকা পরিবহন নিগমৰ রঙা বাসবোৰে রাজপথত করা যাত্রায় এতিয়াও রাইজক মোহিত কৰি আহিছে। পিছে রঙা বাসৰ প্রতীক চিহ্নৰ হুবহু নহলেও এতিয়া ব্যক্তিগত গাড়ীও চলিব অসম গৌরব এশিঙীয়া গড়ৰ প্রতীক চিহ্নলৈ। টাটা মটৰ্ছ কোম্পানীৰ শেহতীয়াকৈ কাজিৰঙা এডিচনত গড়ৰ প্রতীক চিহ্ন দি ন সংযোজনেৰে মুকলি কৰিছে বিলাসী তথা অত্যাধুনিক প্ৰযুক্তি সংযোজন কৰা আৰামদায়ক গাড়ী। উত্তৰ অসমৰ ভিতৰত লখিমপুৰত সোৱণশিৰি টাটা মটৰ্ছ প্ৰতিষ্ঠানত এনে গাড়ীৰ ফিটা কাটি শুভ উদ্বোধন কৰে প্ৰাগ নিউজৰ সাংবাদিক তথা জাৰ্নেলিষ্ট এছ'চিয়েচন ফৰ আছাম চমুকৈ জাফাৰ, কেন্দ্ৰীয় মুখ্য সাংগঠনিক সম্পাদক কুশল শইকীয়াই। ফিটা কাটি কেক কাটি গাড়ীখন ৰাইজৰ বাবে মুকলি কৰা হয়। সুচিত দাসে আগধৰা এই গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত বহুকেইগৰাকী গণ্যমান্য ব্যক্তি আৰু স্বত্বাধিকাৰীৰ লগতে প্ৰতিষ্ঠানটোৰ কৰ্মচাৰী অংশগ্ৰহণ কৰে। নিউজ ডেস্ক, নাৰদ লাইভ।